হাই ফ্ৰেণ্ডছ, এইখন হ'ল আমাৰ তিনিচুকীয়া জিলাৰ বৰডুমচা নামৰ ঠাই এখনৰ গৰু বজাৰ। ইয়াত বৰ ডাঙৰকৈ গৰু বজাৰ হয় আৰু মোৰ মানুহজন গৈছিলে তালৈ ছাগলী আনিবলৈ। আৰু ইয়াত ছাগলীও পোৱা যায়, সকলোৱে পোৱা যায়। গৰু বজাৰখন বেছি ডাঙৰ হয় সেইকাৰণে অকণমান ক্লিপ কৰি আনিছিলে আপোনালোকক দেখাম বুলি, আৰু তাকে মই আপোনালোকৰ আগত দাঙি ধৰিছোঁ। চাওকচোন কিমান ডাঙৰ। আৰু ইয়াত ছাগলীও পোৱা যায়, বহুত চব পোৱা যায়, শাক পাচলি কাপোৰ কানিৰ পৰা আদি কৰি মণিহাৰী বস্তু চবেই পোৱা যায়, কিন্তু গৰু বজাৰখন বৰ ডাঙৰ। চাওক ফ্ৰেণ্ড, আৰু মানুহ চাওকচোন কিমান। ৰাতিপুৱা 6টা বজাৰ পৰা বজাৰখন বহে আৰু বহু বহু দূৰৰ পৰা মানুহ আহে ইয়াত বজাৰ দিবলৈ আৰু কিনিবলৈও আহে। এয়া ছাগলী, ছাগলীবোৰ মানুহে কিনি নিছে। Jet planes in the night sky with you, getting high in the sunrise with you. Har manu sab mat boja koi bula aise kini bula aise besa kina hokolu hoy. আৰু আপোনালোকে মন কৰিলে কেতিয়াবা যাব পাৰে তালৈ, গৰু কিনিম বুলি ভাবিলে, ছাগলী কিনিম বুলি ভাবিলে, বা কুকুৰা হাঁহ পাৰও পোৱা যায়। কিন্তু দেই, আৰু আজি আপোনালোকক মই বনাই দেখাম এটা খাৰ, অসমীয়া খাৰ। আমি কলখাৰ কেতিয়াবা ভিডিঅ'টো দেখালৈকে গোটাকে পালা আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু ওচৰতে থকা বেল বাটনটো হ'ব লাগে। কলখিনি এনেকে শুকাই শুকালে খাবলৈ ভাল খাৰ হৈ যাব। গোটেই ঠোকাই পালোঁ আমি, গছত থৈ দিছিলে ন, এনেকে বাদুলিয়ে খাইছিলে বোলে। ঠিক আছে, বনাওগে বলক খাৰ মগুমাহৰ, কেনেকে বোলো মই বনাওঁ সেইটোকে চাই লওকগে বলক। এইখিনি মগুমাহ মাৰ ঘৰৰ পৰা আনিছিলোঁ, আৰু এইখিনি আলু আৰু ওলকবি এনেকৈ কাটি লৈছোঁ খাৰত দিবলৈ, ভাল লাগে খাই পেলাই। ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, আৰু এইফালে নহৰু গুচাই আছে। নহৰু বেছিকৈ দিব লাগে খাৰ বনালে, তেতিয়া ভাল হয়। আৰু জলকীয়া আন্দাজ মতে দিব পাৰে কিমান খায়। আৰু এইখিনি এতিয়া খাৰ উলিয়াই ল'ম। খাৰখিনি এতিয়া পুৰি ল'ম এনেকৈ। জুইত পুৰিলে ভাল, কিন্তু আমাৰ জুই জ্বলোৱা ব্যৱস্থাটো নাই, সেইকাৰণে গেছতে পুৰি ল'ব। আৰু সকলোৱে বেলেগ বেলেগ ধৰণৰ খাৰ ব্যৱহাৰ কৰে, কিন্তু ভীমকলৰ খাৰটো বেছি ভাল বুলি মই ভাবোঁ। আৰু এনেকৈ পুৰি লওঁ, পুৰি পেলাই এটা বাটিত পানী থৈ দিছোঁ। যিহেতু এতিয়া খাবৰ কাৰণে বনাম, সেইকাৰণে অকণমানেই পানী লৈছোঁ। যদি আপোনালোকে পিছলৈও থৈ দিবলৈ বিচাৰে, তেতিয়াহ'লে এনেকৈ পুৰি পেলাই পানীত তিয়াই পেলাই বটল এটাত ভৰাই থৈ দিব পাৰে, একো বেয়া নহয়। ফ্ৰিজত থৈ দিব আৰু এনেকৈ পুৰি পেলাই ভালকৈ পুৰি ল'ব লাগিব যাতে ছাই হৈ যায় বাকলিটো। সেয়া পুৰিছে আৰু, এইফালে অকণমান বাকী আছে। আৰু এতিয়া এই টংডালকে ব্যৱহাৰ কৰিছোঁ, হাতেৰে চুব যিহেতু নোৱাৰি। আৰু এতিয়া পানীত দি দিম তেনেকৈ, এইটো পুৰি লওঁ। এইফালে বনোৱা হ'ব বন্ধাকবি পকৰি, আৰু ওপৰৰ বাকলিবোৰ কাটি আছে মোৰ মানুহজনে, আৰু এইখিনি ছাগলীয়ে খাব, ছাগলীয়ে খাই খুব ভাল পায় সেইকাৰণে কাটি লৈছে। Jet planes in the night sky with you. Getting high in the sunrise with you. Getting through all the bad times with you. I wasn't missing a thing, no I do. And I wish that I could do it to me. Cause I'm
moves on, and now you're gone. Oh, if only I could build a time machine, I'd come and get you. I can't forget you. I miss you. I miss you. I miss you all the time. I wish that. I wish that you were mine. I miss you. I miss you. I miss you all the time. এখিনি অলপ লৰাই লৰাই ভাজি ল'ব লাগিব পিছত পানী ব্যৱহাৰ কৰিব লাগিব হালধি দিব নালাগে যেতিয়া খাৰ দিম আৰু খাৰৰ ৰংটো উঠিয়ে যায় শেষত আৰু বিলাহী নিদিব খাৰত টেঙা দিলে বেয়া বিলাহী দিব নালাগে টেঙা একোৱে দিব নালাগে ইয়াত এখিনি এতিয়া অলপ ভাজি ল'ম এতিয়া খাৰখিনি চেকি ল'ম চাকনিয়ে দি যেহেতু কল বাকলখিনি ইয়াত পৰি যায় সেইকাৰণে খাৰখিনি চেকি ল'ব লাগে আৰু এই পানীখিনি এতিয়া ইয়াত দি দিম আৰু লৰাই দিম আৰু খাৰখিনি শুকাই আহিলত এতিয়া উতলা পানী মই ব্যৱহাৰ কৰিম যিহেতু এইখিনি অলপ থুপথুপীয়া টাইপৰ বনাব লাগিব সেইকাৰণে পানী দিব লাগিব আৰু ওলকবি আৰু আলুখিনি সিজিবলৈও পানীটো দৰকাৰ হ'ব এটা কথা কিন্তু মই কৈ থৈছোঁ প্ৰেগনেণ্ট মানুহে বা মহিলাগৰাকীয়ে প্ৰেগনেণ্ট মহিলাগৰাকীয়ে এইখিনি খাৰ বনাই কেতিয়াও ভুলতো নাখাব খাৰটো যিহেতু প্ৰেগনেঞ্চিৰ কাৰণে বহুতেই বেয়া সেইকাৰণে ভুলতো এইখিনি নাখাব আৰু পানী দিয়া হৈ গ'লত এইখিনি এতিয়া মই ঢাকন মাৰি অলপ দেৰি সিজিবলৈ দিম এতিয়া খাৰ ৰেডি হৈ গ'ল গেছটো অফ কৰি দিলোঁ আৰু সকলোবোৰ সিজিলে আৰু এবাৰ বনাই খাই চাব যিসকলে নাই খোৱা আৰু খোৱাবিলাকেতো গমে পায় ইমান টেষ্ট আৰু ঠিক আছে তেতিয়াহ'লে আজিলৈ আহিছোঁ মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ঠিক আছে বাই বাই পাছৰ ভিডিঅ'টো মই পিছত লগাই দিছোঁ ক্লিপটো এইখিনিতে শেষ কৰিম বুলি ভাবিছিলোঁ কিন্তু আকৌ দেখাবলৈ মন গ'ল সেইকাৰণে দেখাই দিছোঁ 10:30 আৰু মই এতিয়া নাইট কেয়াৰ কৰোঁ বুলি ভাবিছোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ বুলি ভাবিছোঁ আৰু মুখখন মই ফেচ ৱাছ দি ধুই আহিলোঁ আৰু ফেচ ৱাছ দি ধুই অহাৰ পিছত মই এতিয়া ব্যৱহাৰ কৰিম গোলাপ জল টনাৰ হিচাপে যিহেতু গোলাপ জল খুবেই ভাল আৰু মই ব্যৱহাৰ কৰি ভাল পাওঁ সকলোৱে বেলেগ বেলেগ ধৰণৰ টনাৰ ইউজ কৰে কিন্তু মই গোলাপ জলটোৱে ইউজ কৰোঁ আৰু মুখখন এনেকৈ চফা কৰি লওঁ ফেচ ৱাছ কৰি লওঁ তথাপিতো আৰু অকণমান চফা কৰি লওঁ ৰাতি শোৱাৰ সময়ত যিহেতু গোটেই দিনৰ মৈলাবোৰ লাগি থাকে ওঠটো চাফা কৰি ল'ব লাগে যিহেতু লিপষ্টিক লগোৱা হয় আৰু মেকআপ কৰাই নাই মই ফেচ ৱাছ দি ধুই আহিলোঁ জাষ্ট এনেই টনাৰ দি অকণমান গোলাপ জল সানি দিছোঁ আৰু এতিয়া ৰাতি ক্ৰীমটো বনাবৰ কাৰণে ক্ৰীম নহয় আচলতে জেল বুলিয়ে কয় আমাক লাগিব এটা গ্লিচাৰিন গ্লিচাৰিনটো যিহেতু ছালৰ কাৰণে খুবেই ভাল সেইকাৰণে গ্লিচাৰিনটো ব্যৱহাৰ কৰিম ইয়াত গ্লিচাৰিন দিম মই এচামুচ
এনেকৈ চামুচ এখনত এচামুচ দি লওঁ। মাতটো আজি পুৰা বহি আছে, ডিঙিটো চেচাই আছে। গ্লিচাৰিন দিলোঁ, এতিয়া গ্লিচাৰিন যিমানখিনি দিলোঁ, যিহেতু এচামুচ দিলোঁ সেইকাৰণে গোলাপ জল মই দুচামুচ ব্যৱহাৰ কৰিম ইয়াত। এয়া এচামুচ, এয়া দুচামুচ, আৰু এতিয়া দিম পাঁচটোপালমান নেমু। এইটো কাটি লোৱা নেমু হয়, কাটি থোৱা আছিলে এনেকৈ চামুচত চেপি লওঁ। আন্দাজ মতে দিব পাঁচটোপালমান জোখৰ। এইটো দি দিলোঁ, আৰু লাষ্টত এটা লাগিব ভিটামিন ই কেপচুল, এইটো। আৰু এইটো পিঙেৰে এনেকৈ ফুটা কৰি ল'ব পাৰে বা কাটিও ল'ব পাৰে, আৰু এইটো এনেকৈ চেপি দিলে হৈ গ'ল। হৈ গ'ল, আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ব, আৰু ৰাতি শোৱাৰ আগতে লগাই থ'লে হ'ল। ৰাতিপুৱা মুখখন খুব কোমল লাগে, আৰু বেলেগ ক্ৰীম ব্যৱহাৰ নকৰিলেও হৈ যায়। আৰু নাইট ক্ৰীমো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই নাইট ক্ৰীমৰ ব্যৱহাৰ নকৰি এইটোকেই ব্যৱহাৰ কৰি আহিছোঁ। আজি দুবছৰ ব্যৱহাৰ কৰি আহিছোঁ, আৰু এনেকুৱা টেমা এটাত ভৰাই থৈ দিব। এসপ্তাহমান কাৰণে বনাই ল'লে ভাল হয়, মই যিহেতু এসপ্তাহমান কাৰণেই বনাই লওঁ, নহ'লে বেছিদিন থাকিলে বেয়াও হৈ যাব পাৰে, যিহেতু এইটো ঘৰত বনাই লোৱা হয় সেইকাৰণে। যিকোনো টেমাতে ভৰাই থ'ব পাৰে আপোনালোকে, খালি সৰু সহজে উলিয়াব পৰা টেমা হ'ব লাগে আৰু সহজে ভৰাব পৰা টেমা হ'ব লাগে। এনেকৈ অলপ জোকাৰি ল'ব আৰু হাতত লৈ সানি দিলে হৈ গ'ল, বাছ। এনেকৈ ডেপ ডেপ কৰি সানিলে হ'ল, খুব ভাল লাগে। ৰাতিপুৱা চাউলখন পূৰা কোমল হৈ থাকে, এবাৰ ব্যৱহাৰ কৰি চাবচোন ফ্ৰেণ্ড। ঠিক আছে, তেতিয়াহ'লে আজিলৈ আহিছোঁ। মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগিছে জনাব, আৰু ভাল লাগিলে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু বেল বাটনটো হিট কৰি দিব। ছাবস্ক্ৰাইবৰ ওচৰতে থাকে বেল বাটনটো, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহ, নটিফিকেশ্যনসমূহ সোনকালে আপোনালোকে পাই থাকিব। ঠিক আছে, তেতিয়াহ'লে ফ্ৰেণ্ড আজিলৈ আহিছোঁ, গুড নাইট, শুভৰাত্ৰি, বাই বাই।